হেল্ল' বন্ধুসকল, আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ড্ৰেগন চফাৰ্ট কেনেল এণ্ড পেট শ্ব'ম। আজি ডেলিভাৰী দিবলৈ যাব ওলাইছোঁ এনেখনৰ মোৰ ভাগৰ এইকেইটা পাপি, এইকেইটা দেখিছে কোনটা এক্টিভ পাপি আছে, ফুল এক্টিভ। এইকেইটা ডেলিভাৰী দিম, এইকেইটা পঠিয়াম নগাঁও, শিৱসাগৰ আৰু এটা তিনিচুকীয়া, তিনিটা পঠিয়াম। চাব পাৰে ফুল হোৱাইটটো দেখিছে, এইটো এই পাপিটো যাব তিনিচুকীয়ালে, তিনিচুকীয়া পেক কৰি লওঁ প্ৰথমতে। এটা ইয়াত ভৰাই লৈছোঁ ধুনীয়াকৈ, আৰু এই পাপিটো, এইটো এই পাপিটো দেখিছে যে এইটো নগাঁও যাব, এইটো নগাঁৱলৈ যাব। এতিয়া ভৰাই লৈছোঁ, তাত ধুনীয়াকৈ শুই শুই যাব। এতিয়া খুৱাই বোৱাই ল'লোঁ, এতিয়া ধুনীয়াকৈ সিহঁতি শুই মেলি ধুনীয়াকৈ যাব বাস্কেটৰ ভিতৰত। তাৰপিছত আৰু এটা এইটো এইটো শিৱসাগৰত দিম, চাব পাৰে কি ধুনীয়া পাপে। এইটো শিৱসাগৰত দিম, এই তিনিটা ভৰাই ল'লোঁ। গাড়ীত ভৰাব লাগিব, তিনিটা তিনিটা চাব পাৰে। চিটত ধুনীয়াকৈ বহাই লৈছোঁ, চিটত ধুনীয়াকৈ বহাই লৈছোঁ। এইকেইটা এতিয়া পঠিয়াই দিম ধুনীয়াকৈ, আৰু শিৱসাগৰটো মই নিজে দিম। চাই থাকক আপোনালোকে মোৰ ভিডিঅ'টো। এতিয়া মই ইয়াত যাবলৈ ওলালোঁ, এতিয়া গৈ থাকোঁ, বহি লৈছোঁ, মজা আছে, এতিয়া গৈ থাকোঁ। এয়া শিৱসাগৰ পালোহি, এইটো এতিয়া পাপিটো সেইটো সোমাই আছে, তাক উলিয়াম দেখিছে। ইয়াক এনেকে লৈ আহিছিলোঁ, এইটো পাপিটো, এইটো ডেলিভাৰী দিম ইয়াতে। এয়া দাদাজনৰ ঘৰ, এইটো এয়া লগত বেল এপাতো লৈ আহিছোঁ। এইটো পাপিটো, এইটো দিম দাদাজনক। দাদা নমস্কাৰ। নমস্কাৰ, ভাল লাগিছে পাপিটো। অঁ, আপুনি ফটোত দেখুৱা লেখিয়া পাইছে নে? অঁ, তেনেকুৱা দেখিছিলোঁ, এইটো একদম তেনেকুৱা, পুৰা গোল গোল, কালাৰটো ধুনীয়া। এয়া যোনটো ভিডিঅ'ত দেখিছে ধৰক, সেইটোৱে পাইছে আপুনি। বাকী দাদাজনৰ লগত কথা পতা হৈ আছে, দেখিছোঁ দাদাজনৰ হেৰিবোৰ ভাল লাগিছে চাই ভিডিঅ'বোৰ। হয়, আৰু তেওঁৰ হেৰি কুকুৰৰ কেয়াৰিঙো ভালকে কৰে, চ' ভাল লাগিছে। থেংক ইউ। আৰু মানুহবোৰে যদি কোনোবাই ল'ব পাৰে, মানে এনেকে ধৰক পইচা দি মেলি এনেকে নিশ্চিন্ত মনে দিব পাৰে নে? আপুনি এতিয়া দিলে ধৰক, যেনেকে বুকিং এমাউণ্টটো দিছে এনেকে ধুনীয়াকে বেলেগ দিব পাৰে, দিব পাৰে। আপুনি এতিয়া বুকিং এমাউণ্টটো যেনেকে দিছে ধৰক, বুকিং এমাউণ্টটো দিব পাৰে, নিশ্চিন্ত মনে দিব পাৰে। বুকিং এমাউণ্টটো দিলে আপোনাৰ একো প্ৰব্লেম নাই, এনেকুৱা নহয় কি আপোনাৰ টেনচন হৈ থাকিব, একো নিশ্চিন্ত মনে আপুনি বুকিং এমাউণ্টটো দিব পাৰে। আৰু আপুনি আপোনাৰ যিটো পাপিটো, সেইটো আপুনি টাইমত ডেলিভাৰী পাই যাব। অঁ, মানে কিছুমানে ধৰক মানে বুকিং এমাউণ্টটো দিবলৈ বেয়া পায়তো, মানে ঠিক আছে। এয়াই দাদাকে পাপিটো দিলোঁ, যোনটো দেখুৱালোঁ এনেকৈ পাপিটো দিলোঁ। দাদাকে কেয়াৰখিনি মই এনেকৈ দেখুৱাই দিম এতিয়া ধৰক, লগতে বেল এটা লৈ আহিছোঁ দাদাক দিবলৈ। ঠিক আছে বন্ধুসকল, আজিলৈ ভিডিঅ'টো ইমানে। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে, আপোনালোকে মোৰ ভিডিঅ'টো লাইক এটা কৰি দিব, আৰু মোৰ ইউটিউবৰ চেনেলটো আপোনালোকে যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তো ছাবস্ক্ৰাইব কৰি দিব, আৰু মোৰ ভিডিঅ'টো যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব।